APSC Kelenkari Todonto Punor Gethela Marileniki. So Tris Bihoi Birute of Bizanar Tag Tul Bozako Tap Marileniki or Homaroki. Duzon of Bizukta Bihoyake Greptar Kori Tomoki Rolkio, or Homaroki Behek Onu Hontan Good Somuko SIT, Otirikta Aroki Tikok Sazahan Sorkar, Arosur Josibon Borwa Greptar Kori, Tomoki Roisekio, Aroki Onu Hontan. আন সকলৰ বিৰুদ্ধে অনুসন্ধান কেতিয়া আৰম্ভ কৰিব অসম আৰক্ষী আনহাতে আৰক্ষী বিষয়া পুষ্কল গগৈ সুপাৰি মাফিয়াৰ পৰা ধন লৈ গ্ৰেপ্তাৰ হৈছিল পূৰ্বে দক্ষিণ হালমৰা মানকাছৰ গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী গুছৰ গ্ৰেপ্তাৰ হৈছিল এছএছবিৰ কমাটিত বৰা অবহৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শর্মাৰ আয়োগে আটাইকেইজন বিষয়াৰ বিৰুদ্ধে সমান শাস্তিৰ পৰামৰ্শ দিছিল কিন্তু অসম আৰক্ষীৰ অনুসন্ধানে এই পৰ্যন্ত আন সকলক চুব পৰা নাই কিয় আন অভিযুক্ত বিষয়াসকলৰ বিৰুদ্ধে অভিযান চলা নাই সেয়াও ৰহস্যজনক উল্লেখযোগ্য যে 2013-14 চনৰ পৰীক্ষাৰ পিছত এইসকল অভিযুক্ত এছিএছ এপিএছ তথা সংলগ্ন সেৱাৰ বিষয়াসকলৰ অধিকাংশ বিনা বাধাই বিভাগীয় কামকাজ কৰি আছে তদুপৰি ইয়াৰে একাংশ বিশেষ বিষয়াই কেৱল গুৱাহাটীতে বিগত 6-7 বছৰ ধৰি নিয়োজিত হৈ আছে কিন্তু অসম আৰক্ষীৰ চালনিৰে বারে বারে হৰকি গৈ আছে কোনো শক্তিশালী চক্ৰৰ আখিক ধন্য এইসকল বিষয়া 2013-14 চনত সংঘটিত হৈছিল এপিএছচি কেলেংকাৰী পূৰ্বে কেলেংকাৰী 57 জন বিষয়া হেৰুৱাইছে চাকৰি কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল মুঠ 60 জন বিষয়া 2013 চনৰ কেলেংকাৰীত 39 জন ৰাজপ্ৰতিষ্ঠিত বিষয়া গ্ৰেপ্তাৰ হোৱাৰ বিপৰীতে 2014 চনৰ কেলেংকাৰীত গ্ৰেপ্তাৰ হৈছিল 21 জন বিষয়া ইয়াৰে ৰাজ সাক্ষী হৈছিল 3 জন অভিযুক্ত বিষয়া APSC কেলেংকাৰী জড়িত একাধিক ৰাজপ্ৰতিষ্ঠিত বিষয়া গাটো কৰিলেও তদন্তৰ গতি কৰবাত স্টিমিত হৈ যোৱা বুলি ফণ্ডে প্ৰকাশ কৰিছে ডক্টৰ অংশুমিতা গগৈ উল্লেখযোগ্য যে APSC হোৱা দুৰ্নীতিৰ বিৰুদ্ধে 2016 চনত অংশুমিতা গগৈ ডিব্ৰুগড় থানাত এজাহাৰ দাখিল কৰাৰ পিছতে পোহৰলৈ আহিছিল APSC কেলেংকাৰী দস্তাবেজ বৰ্তমান পুনৰ চলি থকা তদন্ত প্ৰক্ৰিয়াত অসন্তুষ্টি প্ৰকাশ অংশুমিতা গগৈ ন্যায়াধীশ বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনত যি নিৰ্দেশনা আছে আখৰে আখৰে পালন কৰি দুৰ্নীতিগ্ৰস্তসকলৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱাৰ আহ্বান চৰকাৰৰ প্ৰতি অন্যথা 2016ৰ পৰা চলাই অহা তদন্ত অথলে যাব বুলি শংকা প্ৰকাশ কৰিছে অংশুমিতা গগৈ ন্যায়ালয়ৰ প্ৰতি সম্পূৰ্ণ আস্থা প্ৰকাশ অংশুমিতা গগৈ সাউক আসলে গুটে প্রসিডিউরটো আরম্ভ হৈছিল 2016 চনত অক্টোবর মাহত আৰু তেতিয়াই কেছ দিয়া হৈছিল ডিব্ৰুগড় থানাত আৰু তাৰ পিছত বহু কেজন এৰেষ্ট হৈছিল আৰু তাৰ পাছতো ধৰি লওক বহু কেজন জেললৈও গল আৰু এখন বিশেষ কমিটি গঠন কৰি দিয়া হল বিপ্লৱ শর্মা আয়োগৰ যিখন কমিটি তেওঁলোকেও তদন্ত কৰিলে তদন্ত কৰাৰ পিছত তেওঁলোকে গোটেই বস্তুটো মানে তন্ন তন্নকে ফালি চিৰি চালে আৰু তাৰ পাছতো বহুত দুখী সাব্যস্ত হৈছে সঁচা কথা ক'বলৈ গ'লে কিন্তু যি ধৰণে পদক্ষেপ ল'ব লাগিছিল চৰকাৰৰ ফালৰ পৰা সেই ধৰণৰ পদক্ষেপ লোৱা নাই সেয়া কেৱল মোৰ কথা নহয় সেয়া সমগ্র অসমবাসীৰ কথা কাৰণ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে যি ধৰণে যি তীব্ৰতাৰে গোটেই বস্তুটো ইনভেষ্টিগেশ্যন হৈছিল যি ধৰণে একশ্যন লোৱা গৈছিল কিন্তু এতিয়া দেখা গৈছে সেই বস্তুটো কোনোবা এডোখৰত যেন কোনোবা এডোখৰত থমকি ৰৈছে গতিকে যদি মোক আপুনি সোধে যে মই সন্তুষ্ট নে অসন্তুষ্ট তেতিয়াহ'লে মই ক'ম যে অসম আৰু অসমীয়াৰ স্বাৰ্থত আৰু অসমৰ নৱপ্ৰজন্মৰ স্বাৰ্থত অন্ততঃ চৰকাৰখনে এনেকুৱা এটা পদক্ষেপ লওক যিটো পদক্ষেপ সকলোৱে একে আশাৰে ভাল বুলি ক'ব কেৱল আমি অকল সংস্কাৰৰ কথা কৈ থাকিলে নহ'ব সমাজ সংস্কাৰৰ কথা কৈ থাকিলে নহ'ব আজিৰে পৰা কৃষ্ণ স্তুতিৰ মগন হ'ব ৰাজ্যবাসী ৰাস উৎসৱক লৈ ৰাজ্যত উথপ থপ পৰিৱেশ কৃষ্ণ বন্দনাৰে মুখৰিত হৈ পৰিছে ৰাগ থলীসমূহ নলবাৰী সত্ৰনগৰী মাজুলী বৰপেটাকে ধৰি প্ৰান্তে প্ৰান্তে আজিৰে পৰা আৰম্ভ হৈছে ৰাস মহোৎসৱ বিভিন্ন প্ৰান্তত সজাই পৰাই তোলা হৈছে আৰু খুব সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে ৰাস আজিৰ পৰা যিহেতু আৰম্ভ হ'ব গতিকে সাজু হৈছে সকলোৱে প্ৰস্তুতি চলি পাইছিলোঁ সোণাৰী চাফ্ৰাই তিনিদিনীয়া কাৰ্যসূচীৰে 78তম বাৰ্ষিক ৰাস মহোৎসৱ উদযাপন কৰা হৈছে চৰাইদেউ জিলাৰ সোণাৰী চাফ্ৰাই মোহনগাঁও ৰজাপুখুৰী সাৰ্বজনীন বৰনামঘৰ প্ৰাংগণত তিনিদিনীয়াকৈ 78তম বাৰ্ষিক শ্ৰী শ্ৰী কৃষ্ণ ৰাস মহোৎসৱত উদযাপন কৰা হৈছে আজি প্ৰথম দিনা পতাকা উত্তোলন স্মৃতি তৰ্পণ আৰু বৰ্ণাঢ্য ধৰ্মীয় শোভাযাত্ৰা বাহিৰ কৰা হয় পিছলৈ তিনিটা দিন বিভিন্ন আধ্যাত্মিক কাৰ্যসূচী যেনে মহাৰাসৰ নাম প্ৰসংগ শিশু ভাওনা আদি প্ৰদৰ্শন কৰা হ'ব বৰনাম আজি 78টা বছৰ একেৰাহে অতি জাকজমকতাৰে আড়ম্বৰপূৰ্ণভাৱে এই ৰাস মহোৎসৱভাৱে উদযাপন কৰি থকা হৈছে ঠিক আন আন বছৰৰ দৰে এই বছৰো 78তম বৰ্ষৰ ৰাস মহোৎসৱ ভাগি তিনিদিনীয়া কাৰ্যসূচীৰে আমাৰ আজি প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন বৃক্ষৰোপণ
আমার স্মৃতি তর্পণ, তার উপর একটা বিশাল শোভাযাত্রা রাধাকৃষ্ণক লয়ে গায়ন বায়ন, হ্যাঁ বহু শ হিসাবে হাজার হিসাবে আমার ভক্ত বৈষ্ণব সকল ভাগী শোভাযাত্রা করা হয়। আমার নামঘরের পৰা প্রায় 10 কিলোমিটার তেওঁবিলাকে ভ্রমণ করে। আর ইফালে মঙ্গলদৈতো যেহেতু 9 দিনিয়া কার্যসূচীর সনাতন ধর্ম সভা প্রজ্ঞানত শ্রী শ্রীকৃষ্ণ রাস মহোৎসব পালন করা হয়েছে। মঙ্গলদৈয়ে 44 সংখ্যক রাস মহোৎসব আগ্রহম আমার সাংবাদিক নবজ্যোতির প্রতিবেদন। নিশ্চয়কৈ মই উপস্থিত আছোঁ মঙ্গলদৈ সনাতন ধৰ্মসভা প্ৰাংগণত, আৰু এই সনাতন ধৰ্মসভা প্ৰাংগণত 44 সংখ্যক ৰাস মহোৎসৱৰ আজিৰে পৰা আৰম্ভণি। আৰু দেখিবলৈ পোৱা গৈছে যে ৰাতিপুৱাৰ ভাগত পতাকা উত্তোলনৰ লগতে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। আমি দেখুৱাইছোঁ এয়া মঙ্গলদৈ সনাতন ধৰ্মসভা প্ৰাংগণৰ দৃশ্য। আৰু মঙ্গলদৈ সনাতন ধৰ্মসভা প্ৰাংগণত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে ৰাসৰ যি কাৰ্যসূচী, ৰাসৰ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে। বিভিন্ন ৰাতিপুৱা দেখিবলৈ পোৱা গ'ল যে পতাকা উত্তোলনৰ পিছতে স্মৃতি তৰ্পণৰ পিছতেই আচলতে যি মৃন্ময় মূৰ্তিৰ উদ্বোধন কৰা হ'ব। আৰু সভাপতি, কাৰ্যকৰী সভাপতি মহোদয় আছে, তেওঁৰ লগত চেষ্টা কৰিম কি কাৰ্যসূচী থাকিব, কেইদিনীয়া কাৰ্যসূচী আপোনালোকৰ ৰাস। আমাৰ 44 সংখ্যক শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসোৎসৱৰ আমি 9 দিনীয়া কাৰ্যসূচী, আজি আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী। আমাৰ ৰাতিপুৱা 9:30 বজাত আমাৰ পৌৰনিগম নিকাকৰণ, আমাৰ মঙ্গলদৈ পৌৰসভাৰ সভানেত্ৰী বাইদেউৱে আহি আমাক সহযোগ কৰিছে, তেখেতলৈ আমি ধন্যবাদ জনাইছোঁ। ইয়াৰ পিছৰ কাৰ্যসূচী আমাৰ সনাতন ধৰ্মসভাৰ আমাৰ পতাকা উত্তোলন আছিলে, ধৰ্মধ্বজা উত্তোলন আছিলে। এই অনুষ্ঠান ভাগি আমাৰ সনাতন ধৰ্মসভাৰ সভাপতি মাননীয় পঞ্চানন শৰ্মাদেৱে উত্তোলন কৰিছে, সকলোৱে সহায় সহযোগিতা কৰিছে। ইয়াৰ পিছৰ কাৰ্যসূচী আছিলে আমাৰ আজি 2 বছৰ ধৰি আমাৰ সনাতন ধৰ্মসভাৰ ৰাসোৎসৱৰ এখন পতাকা আমি কৰা হৈছে, আৰু এই পতাকাখন উত্তোলন কৰিছে আমাৰ ৰাসোৎসৱৰ ছোৱালী ধন্যবাদ জনাইছোঁ। ইতিমধ্যে যি 9 দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ আজিৰে পৰা আৰম্ভ হ'ল। আমি কথাবলৈ চেষ্টা কৰিম কিমান মৃন্ময় মূৰ্তি এইবাৰ সাজু কৰি তোলা হৈছে, যিহেতু বিদ্যুৎ চালিত মূৰ্তিও দেখিবলৈ পোৱা যায়, কি ধৰণে? হয়, এইবাৰ সুন্দৰ আলোকসজ্জাৰে আমি ভৰিছোঁ। আপোনালোকে জানে যে 1980 চনত যি ৰাস আৰম্ভ হৈছিলে, এইবাৰ 44 সংখ্যক ভৰি দিছে, আৰু আমি আশা কৰিছোঁ প্ৰতিদিনে জাতি ধৰ্ম নিৰ্বিশেষে এক সম্প্ৰীতিৰ মিলনভূমিত পৰিণত হ'ব। আৰু আমি আশা ৰাখিছোঁ এইবাৰ যথেষ্ট সংখ্যক মানুহৰ ভিৰ হ'ব। ইতিমধ্যে সুন্দৰ আলোকসজ্জাৰে আমাৰ কাৰ্যসূচী চলিছে, প্ৰায় 350টা আমাৰ মূৰ্তি আছে, সুন্দৰভাৱে হৈছে। আৰু আৰু বিদ্যুৎ চালিত মূৰ্তি কিমান থাকিব আপোনালোকৰ? আমাৰ বিদ্যুৎ চালিত মূৰ্তি প্ৰায় 200 থাকিব। এই যি শিল্পীসকলে যি মূৰ্তিসমূহ সাজু কৰিছে, শিল্পীসকল স্থানীয় শিল্পী নে বাহিৰৰ? আমাৰ চব দৰং জিলাৰ শিল্পী, দৰঙৰ আমাৰ খাৰুপেটীয়া, দলগাঁও, এনেকুৱা কিছু শিল্পী আহিছে। আমাৰ সুন্দৰভাৱে আমাৰ অনুষ্ঠান চলি আছে, আৰু আমি কিমান দৰ্শনাৰ্থী হ'ব বুলি আশা কৰিছোঁ? আমাৰ প্ৰতিদিনে আগতে আমাৰ 10,000, প্ৰতিদিনে 10,000তকৈ অধিক হয়, কিন্তু আমি ভিৰৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ যথেষ্ট আমি ট্ৰেফিকৰ ব্যৱস্থা কৰিছোঁ। আমাৰ স্বেচ্ছাসেৱকো যথেষ্ট সংখ্যক আছে, আমি সুন্দৰভাৱে কৰি আছোঁ। ইয়াতে মূৰ্তিসমূহ যে ইয়াতে স্থাপন কৰাইছে, মূৰ্তিসমূহ চাবৰ কাৰণে সকলো সুবিধা আমি ইতিমধ্যে সুন্দৰ সকলো সুবিধা কৰিছোঁ। আমাৰ আনন্দ মেলাও আছে, আৰু আমাৰ এইবাৰ আটাইতকৈ ভাল লাগিছে যে আমি এইবাৰ ধৰ্মসভা সদস্যসকলে আমাৰ এখন নাট মঞ্চস্থ কৰাৰ সিদ্ধান্ত লৈছে, মহাৰথী কৰ্ণ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। আৰু 3দিনীয়াকৈ আয়োজন কৰা মৰিগাঁৱৰ দণ্ডুৱা মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী বৰ্ষৰ আজি তৃতীয় অৰ্থাৎ অন্তিমটো দিন। অন্তিম দিনা সাংস্কৃতিক শোভাযাত্ৰা উদ্বোধন কৰে জনপ্ৰিয় অভিনেত্ৰী আশা বৰ্ধন। শোভাযাত্ৰাত উদ্ভাসিত হয় অসমৰ বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি। আনহাতে বিয়লি অনুষ্ঠিত হ'বলগীয়া মুকলি সভাত উপস্থিত থাকিব শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগম। আগ্ৰহম প্ৰবন জ্যোতি ডেকাৰ প্ৰতিবেদন। আর নিশ্চয়কৈ মৰিগাঁও জিলা এখন অন্যতম মাধ্যমিক বিদ্যালয়, দণ্ডুৱা মাধ্যমিক বিদ্যালয়। আৰু এই দণ্ডুৱা মাধ্যমিক বিদ্যালয়ৰ যি সোণালী জয়ন্তী উৎসৱ, সেই সোণালী জয়ন্তী উৎসৱ উৰুৱাই মেলাৰে পালন কৰা গৈছে। আৰু আমি এটা উপস্থিত আছোঁ সাংস্কৃতিক শোভাযাত্ৰাৰ প্ৰতিক্ৰিয়া জানিব চেষ্টা কৰিম। আৰু খুব ভাল লাগিছে। আৰু যিসকল ব্যক্তিৰ ৰহপুৰুষাৰ্থৰ কষ্টৰ ফলত আজি দণ্ডুৱা মাধ্যমিক বিদ্যালয়ে সোণালী জয়ন্তীত ভৰি দিছে, তেওঁলোকক মই মোৰ তৰফৰ পৰা
প্ৰণাম জ্ঞাপন কৰিলোঁ। আৰু যিটো বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান শোভাযাত্ৰা আপোনালোকেও দেখিছে, বহুত দূৰ দূৰলৈ বিয়প মানে দীঘলীয়া এটা শোভাযাত্ৰা, খুব ভাল লাগিছে। আৰু এই পৰিৱেশ আমি মৰিগাঁৱতেই দেখা পাম, কাৰণ ইয়াৰ আগতেও কেইবাবাৰো থিয়েটাৰত আহিছোঁ, খুব সাংস্কৃতিক জন মানুহ, খুব ভাল লাগিছে। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে পবিত্ৰ পাকৰে আমি দৃশ্য দেখাবলৈ চেষ্টা কৰোঁ। আচলতে বৰ্ণিল শোভাযাত্ৰা বাঢ়ি কৰা হৈছে, ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক দলে ইয়াত অংশগ্ৰহণ কৰিছে। আৰু এটা কথা ক'ব লাগিব, আচলতে মৰিগাঁও জিলাৰ এইখন যি বিদ্যালয়, এই মাধ্যমিক বিদ্যালয়খন বহু ছাত্ৰ ছাত্ৰীক আচলতে শিক্ষাৰ জ্ঞান পঢ়োৱা হৈছে। আৰু এনেদৰে যি সাংস্কৃতিক শোভাযাত্ৰা, এই শোভাযাত্ৰাৰ আচলতে সমন্বয় ভাৱ এক প্ৰকাৰে দেখুৱাইছে। আৰু সুন্দৰ সুন্দৰ পৰিৱেশ ক'ব লাগিব, কিয়নো এই যি বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু এতিয়াৰ ছাত্ৰ ছাত্ৰী তথা গাঁৱৰ ৰাইজ ওলাই আহিছে, আহি আচলতে শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। এনেদৰে যি সাংস্কৃতিক শোভাযাত্ৰা বাঢ়ি গৈছে, আৰু এই সাংস্কৃতিক শোভাযাত্ৰাৰ এটা কথাই প্ৰমাণ কৰিছে যে সমন্বয় সংস্কৃতিৰ দ্বাৰা সমন্বয় সম্ভৱ, আৰু এই সংস্কৃতিৰ দ্বাৰা আচলতে সমন্বয়ৰ যি ভাৱ, সেই ভাৱ পোহৰ হৈছে। আৰু আমি কথা পাতিবলৈ চেষ্টা কৰোঁ, প্ৰাক্তন ছাত্ৰী আছে, আপুনি প্ৰাক্তন ছাত্ৰী অংশগ্ৰহণ কৰিব বিচাৰিছে আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আচলতে ওলোৱা মালত কৈছে, এক প্ৰকাৰ যি বিবাহক আচলতে এনেকে প্ৰতিফলিত কৰিছে। আৰু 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 আমি দৃশ্য দেখাবলৈ চেষ্টা কৰিম। আচলতে এনেদৰে যি সাংস্কৃতিক শোভাযাত্ৰা, সেই সাংস্কৃতিক শোভাযাত্ৰা মুকলি সভাৰ আয়োজন কৰা হ'ব, আৰু বহুজন লোক ইয়াত সমবেত হ'ব। তথা এই যি সাংস্কৃতিক শোভাযাত্ৰা, সাংস্কৃতিক শোভাযাত্ৰা সমন্বয় বাদ কঢ়িয়াইছে। হিতাধিকাৰীৰ পদূলিলৈ চৰকাৰী আঁচনিক লৈ যোৱাৰ সংকল্পৰে ৰাজ্য চৰকাৰৰ বিকাশ ভাৰত সংকল্প যাত্ৰা। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাবলৈ সাজু 36খন বাহন অহা দুমাহত বিকাশ ভাৰত সংকল্প যাত্ৰা সামৰি ল'ব 2660খনতকৈ অধিক গাঁও পঞ্চায়ত। 15 নৱেম্বৰৰ জনজাতীয় গৌৰৱ দিৱসৰ দিনাই বাক্সা, কোকৰাঝাৰ আৰু কাৰ্বি আংলঙৰ পৰা শুভাৰম্ভণি কৰা হ'ল বিকাশ ভাৰত সংকল্প যাত্ৰা। হিতাধিকাৰীৰ মাজত সজাগতা বিয়পোৱাই বিকাশ ভাৰত সংকল্প যাত্ৰাৰ মূল উদ্দেশ্য। দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বিহপুৰীয়াস্থিত লখিমপুৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ৰূপালী জয়ন্তী সমাৰোহ অনুষ্ঠিত হৈছে। আৰু প্ৰথম দিনৰ কাৰ্যসূচী অনুসৰি পুৱাৰ ভাগত স্মৃতি তৰ্পণ, পতাকা উত্তোলন, প্ৰাক্তন শিক্ষক শিক্ষাৰ্থী সমাৰোহ অনুষ্ঠিত হৈছে। ৰূপালী জয়ন্তী সমাৰোহক লৈ ইতিমধ্যে বিদ্যালয়খনত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহি বিদ্যালয়খনত সমবেত হৈছে প্ৰাক্তন শিক্ষক আৰু শিক্ষাৰ্থীসকল। অনুস্মৃতি শীৰ্ষক অনুষ্ঠানৰ জৰিয়তে বিনামূলীয়া স্বাস্থ্য শিবিৰ, প্ৰাক্তন শিক্ষক শিক্ষাৰ্থী আৰু বৰ্তমানৰ শিক্ষক শিক্ষাৰ্থীৰ মাজত অনুষ্ঠিত হ'ব বৰ্ণিল সাংস্কৃতিক অনুষ্ঠান। আজি অনুষ্ঠিত হৈছে মুকলি সভা। 25 বছৰ কমপ্লিট হোৱাৰ কাৰণে আমি এটা চেলিব্ৰেশ্যন অনুষ্ঠান ইয়াত কৰিছোঁ, অনুষ্ঠিত কৰিছোঁ। এইটো দুদিনীয়া কাৰ্যসূচীৰে হ'ব। ইয়াত আমাৰ এটা ফ্ৰী হেল্থ কেম্প আছে, ব্লাড ডনেশ্যন কেম্প আছে, কেৰিয়াৰ কাউন্সেলিং ছেশ্যন আছে, আৰু চবতকৈ ইম্পৰ্টেণ্ট আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া ৰমেশ পেগু, ডক্টৰ ৰমেশ পেগু ডাঙৰীয়াই অনুষ্ঠানত আহিব। আৰু সকলো ন পুৰণি যিমান ন ষ্টুডেণ্ট আছে সকলোকে লৈ অনুষ্ঠানটো আগবঢ়াই নিয়া হ'ব। দুগ্ধ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী ভাৰত চৰকাৰৰ পশুপালন আৰু দুগ্ধ বিভাগৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজিত কৰা হৈছে এই অনুষ্ঠান। ভাৰতবৰ্ষৰ দুগ্ধ মানৱ উপাধিৰে বিভূষিত ডঃ ভাৰ্গিজ কুৰিয়ানৰ জন্মবাৰ্ষিকীৰ দিনটোত উদযাপিত হৈ আহিছে এই দিৱস। অনুষ্ঠানত দেশৰ 9জন গোপালকক প্ৰদান কৰা হ'ব ৰাষ্ট্ৰীয় গোপালক ৰত্ন বঁটা 2023। দুগ্ধ দিৱসৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হৈছে বিশাল প্ৰদৰ্শনী মেলা। প্ৰায় 500 লোকৰ সমাগম ঘটিছে খানাপাৰা খেলপথাৰত। অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় মন্ত্ৰী পুৰুষোত্তম ৰূপালা, মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী অতুল বৰাকে ধৰি কেইবাজনো মন্ত্ৰী বিধায়ক। অসমত দুগ্ধ পালনৰ এক চহকী পৰম্পৰা আছে। এই পৰম্পৰা আমাৰ অতি পুৰণি। পৰম্পৰাগতভাৱে অসমৰ মানুহে গৰু পোহে, গাই পোহে, আৰু দৰাচলতে দুগ্ধ পালন গ্ৰাম্য উন্নয়নৰ এক অপৰিহাৰ্য অংগ। অসমত বাৰ্ষিক গাখীৰ উৎপাদন 1070 মিলিয়ন লিটাৰ,
ISS 22 আৰু 23 মতে আৰু প্ৰতিদিনে মাত্ৰ 78 গ্ৰাম ISS 2022 23 জনমৰি গাখীৰ উপলব্ধ হোৱাৰ বিপৰীতে ৰাষ্ট্ৰীয় গড় হিচাপত প্ৰতিদিনে 427 গ্ৰাম ISS 2022 2023 গাখীৰৰ প্ৰয়োজন। সেই ৰাজ্যত অধিক হাৰত গাখীৰ উৎপাদন বৃদ্ধিৰ প্ৰয়োজন হৈছে। বন্ধুসকল, আমাৰ এই বিভাগটো এনিমেল হাজবেণ্ডেৰী ভেটেনেৰী ডেৰী বিভাগটো অতি পুৰণি বিভাগ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।